তেওঁ কালি ৰাতি 12টাত দুজন পেচেণ্ট আহিছিল। সেই দুজন পেচেণ্ট আহোঁতে ৰাতি 12টা এটাত আমি ট্ৰিটমেণ্ট দি বোলে কৈছে যে আমাৰ ছাৰ জ্বৰ উঠিছে, অলপ পেটটো ভাল লগা নাই, এনেকৈ ক'লে। কোৱাৰ পিছত মই কৰিলোঁ কি, তেওঁলোকক সুন্দৰকৈ ট্ৰিটমেণ্ট কৰি চেলাইন টেলাইন দিয়াৰ পাছত তেওঁ কৈছে যে আপুনি শুব যাওক ছাৰ, আমি ভাল পাইছোঁ। মই গ'লোঁ, যোৱাৰ পিছত কালি আৰু প্ৰব্লেম নাই, আজি ৰাতিপুৱা শুনিছোঁ যে তেওঁলোকৰ এটা পেচেণ্ট বোলে এনেকৈ পয়জনিং হৈ বুটমাহ প্ৰসাদ খাই সেই পেচেণ্টটো বোলে হেৰি গৈছে, ষষ্ঠীত গৈছিল। তেওঁলোকে কোৱা মতে, তেতিয়ালৈ আমি ৰিপৰ্ট পোৱা নাছিলোঁ, ষষ্ঠী হস্পিটেলত ডেড হৈছে। ডেড হোৱা খবৰটো পোৱাৰ লগে লগে আমি তেওঁলোকৰ যিখিনি আমাৰ কৰ্তব্য, সেই কৰ্তব্যখিনি আমি আৰম্ভ কৰিছোঁ। ৰাতিপুৱাৰ পৰা আমি দৌৰি আছোঁ। মই এতিয়া ফিল্ডত গৈছিলোঁ আৰু পেচেণ্টৰ ঘৰত গৈছিলোঁ। আমাৰ এছ ডি চি ছাৰো আছে, এছ ডি চি ছাৰ আছে। গতিকে পেচেণ্টৰ নাম হ'ল জ্যোতিকা নম দাস, 10 বছৰ। তাৰপিছত দেউতাকৰ নাম সুজিত দাস, 27 বছৰ। আৰু মাক এইটো কণিকা নম দাস। গণেশ পূজা আছিল দোকানত, তাতে প্ৰসাদ খাব গৈছিল, খিচৰি প্ৰসাদ আৰু ফল চল আদি বুট খাইছিল। খোৱাৰ পিছত আৰু ৰাতি পেটৰ বিষ আৰু জ্বৰ বমি এইটো হৈ আছে। গাঁওখনৰ ধৰক 50-60 জনৰ হৈছে, সৰু ডাঙৰে এনেয়ে। আমাৰ ঘৰৰ 8 জনৰ হৈছে, বৰ্তমানত আহিছোঁ। কালি ভাটিবেলাও আহিছিল, আজিও কালি ভাটিবেলা আহি পেলাই লৈ গৈছে, ঔষধ কমা নাই, আজি আকৌ লৈ আহিছোঁ। এতিয়াতো চবেই ঘোষণা কৰি আছে যে প্ৰসাদটো খায়ে হৈছে, কিন্তু প্ৰসাদ খালে যে এনেকুৱা হ'ব সেইটোওতো নাহে না। ৰাতিতো আৰু ভাতো খাইছে, এতিয়া চবেই এইটোৱে কৈ আছে যে প্ৰসাদ খিচুচৰি খোৱাৰ পিছতে হৈছে। সেইখিনিয়ে লক্ষণটো। ফাৰ্ষ্টত জ্বৰ উঠি আছে, জ্বৰ উঠাৰ পিছত বমি ভাবটো একদম ঘৰৰ পৰা ওলাই আহিব নোৱাৰে, একদম মানে বমি কৰোঁতে ওলায় আৰু ঘৰৰ পৰা, আৰু বমি কৰি আহি মানে আকৌ পায়খানাটো ধৰি লয়। আমাৰ ঘৰৰ বা গাঁৱৰ এনে নিয়া নাই, এনে আছিল, এক ঘৰৰ লৈছে নেকি, অলপ দূৰত আছে, এনে গাঁৱটো ইকৰা বিলে অলপ দূৰত আছে, ছোৱালীটো জ্বৰ উঠিছে, সিহঁতে ট্ৰিটমেণ্টটো কৰা নাই, ছোৱালীটো জ্বৰ উঠিছে, বাকীকেইটাৰ কৰিছে, এইটো ছোৱালীৰ কৰা নাই, কিন্তু ছোৱালীটোৰ পিছত কালি আৰু লৈ যাব খুজিছে বোলে গুৱাহাটী, আৰু মাৰা গেল ছোৱালী। তাত যদি পূজাৰ কিবা প্ৰসাদ খাইছিল, তাৰপিছত ৰিপৰ্ট আমাৰ আজি ৰাতিপুৱা আহিছে, গতিকে কালি হয়তো যদিও আহিছিল, ইয়াত অহা নাই তেনেকৈ। গতিকে আজি ৰিপৰ্ট কৰাৰ লগে লগে আমি গম পালোঁ যে তাতে এনেকুৱা হৈছে। লগে লগে আমি যোগাযোগ কৰিলোঁ জইন ডিৰেক্টৰ ছাৰ, ব্লক পি এইচ চি তামোলপুৰ, আৰু আমিও ইয়াত যিমানবোৰ পেচেণ্ট আহিছে আমি আৰু এতিয়া চিকিৎসা দি আছোঁ যি পাৰ্য মানে। এতিয়ালৈ 54+ হ'ব প্ৰায় আহি আছে, মানে কামিং মদত আছে, আহি থকা মদত আছে, গতিকে এতিয়া 55-56 এনেকৈ আহিছে। লক্ষণটো হেৰি আৰু, হাই পায়খানা কৰিছে, বমি কৰিছে, চবৰে ইয়াতে হোৱা নাই। আমি ৰিপৰ্ট মানে এটা পাইছোঁ, আমাৰ ছেক্টৰৰ লোকচাৰ আহ গৈছিলে হেৰিত স্পটত, মনোহৰ দাস, তেওঁ কৈছে যে ৰিপৰ্টটো দিব আপোনাক।